এই মুহূর্তত জনাব বিচাৰিছো বিগ ব্রেকিং নিউজ দুটাকৈ গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যৰ শিক্ষিত নিবনুৱাসকলৰ বাবে দুটাকৈ ভাল খবৰ আহিছে স্বাস্থ্য বিভাগৰ পৰীক্ষাৰ তাৰিখ ঘোষণা কৰা হৈছে অসম স্বাস্থ্য বিভাগৰ পৰা এই জাননী প্ৰকাশ কৰিছে উল্লেখ কৰিছে যে গ্ৰেড 4 চকীদাৰ পিয়ন কুক বয় ৱার্ড বয় ৱার্ড গাৰ্ল ল্যাবৰেটৰী এছিষ্টেণ্ট নাইট চকীদাৰ আদি যে স্বাস্থ্য বিভাগৰ পদসমূহৰ বাবে 16 ডিসেম্বর 2021 আৰু 6 মাৰ্চ 2022 তাৰিখে এডভাৰ্টাইজমেণ্ট প্ৰকাশ কৰা হৈছিল এই পদসমূহৰ বাবে পৰীক্ষা 15 জানুৱাৰী তাৰিখে অনুষ্ঠিত কৰা হ'ব আৰু এই পৰীক্ষাক লৈ জাননী প্ৰকাশ কৰিছে বহু নিবনুৱা যুৱক যুৱতীয়ে পৰীক্ষাৰ বাবে বাট চাই আছিলে যে স্বাস্থ্য বিভাগৰ পৰীক্ষা কেতিয়া অনুষ্ঠিত হ'ব অৱশেষত ঘোষণা কৰা হৈছে যে 15 জানুৱাৰীত এই পৰীক্ষা অনুষ্ঠিত হ'ব আৰু দুটাকৈ ছেচনত এই পৰীক্ষা অনুষ্ঠিত কৰা হ'ব ইপিনে আসাম ডাইরেক্ট রিক্রুটমেন্টৰ গ্রেড 3 গ্রেড 4 পদক লৈ এটা গুরুত্বপূর্ণ খবর আপোনালোকক জনাব বিচাৰিছো বহু পরীক্ষার্থীয়ে প্রশ্ন কৰিছিলে যে সেকেন্ড লিষ্ট প্রকাশ কৰা হ'বনে নহয় এই ক্ষেত্ৰত আসাম গেজেটত উল্লেখ কৰা অনুসৰি যে সেকেন্ড লিষ্ট প্রকাশ কৰা যদি ষ্টেট লেভেল ৰিক্রুটমেন্ট কমিশনে পর্যাপ্ত পদ পূৰণ কৰিব নোৱাৰে এবছৰৰ ভিতৰতে দ্বিতীয়খন তালিকা প্ৰকাশ কৰা হ'ব আৰু ভেকেন্সি সম্পূৰ্ণ কৰা হ'ব।